Hello friends, chai pillow. Friends, chai pillow. Oh god, that's cliche. Hello friends. Friends. Hello friends. Hello friends. Pillow. Welcome to another video on the S-Way. মই আহিছোঁ ঘৰলৈ আৰু ভাবিলোঁ যে এটা ভিডিঅ' বনাওঁ কাৰণ ঘৰৰ বাহিৰখন বিহুৰ এই বতৰত ইমান ধুনীয়াকৈ ফুল চুল ফুলিছে মানে আই কাণ্ট কিপ মাই চেল্ফ কাম এজ ইউ কেন চি ইমান বেছি ভাল লাগিছে গোটেইখন ৰঙীন হৈ আছে ফুল ফুলি পেলাই আৰু অসমৰ মাটি আৰু বৰষুণৰতো কোনো কথাই নাই জিৰ' মেইনটেনেঞ্চতে বহুতখিনি ফুল গছ গছনি ধুনীয়াকৈ ফুলি থাকে ইমান ভাল লাগিছে বাৰীখন মই ঘৰলৈ অহা কথা নাছিলোঁ এইবাৰ কিন্তু মই ভাবিলোঁ যে যোৱাবাৰ চাকৰিৰ কাৰণে আৰু লকডাউনৰ কাৰণে মই বিহু খাব নোৱাৰিলোঁ ঘৰত সেইটো কাৰণে এইবাৰ আহিলোঁ যদিও মই বৰ্তমান আফটাৰ মাই মেৰেজ য'ত মই থাকোঁ বহুত বেছি দূৰ হয় কিন্তু মই আহিলোঁ লাষ্ট টাইম বিহু নাপালোঁ কাৰণে আৰু আহি পেলাই আই ফেল ছ' গ্লেড দেট আই কেম বিকজ যেতিয়া মই গেট পালোঁহি মোৰ ঘৰৰ ইমানেই ধুনীয়া চাৰিওফালে ফুল ফুলিছে মানে মনটো ভাল লাগি গ'ল মোৰ লাগিলে যে য়েছ দিছ ইজ হোৱাট আই কেম ফৰ এণ্ড আই কাণ্ট জাষ্ট ৱেইট টু শ্ব' ইউ এৰাউণ্ড মানে ইমান ধুনীয়া লাগিছে বাৰীখন ব'লক মই দেখাওঁ একদম গেটৰ আৰম্ভণিৰ পৰা ভিউজ দেখাওঁ তেতিয়া বেছি অৰ্গেনাইজড হ'ব হয় জানো চ' এইখন আমাৰ গেট ইয়াৰ পৰা যোনটো ভিউ আছে সেইটো মই দেখাম সেইখন মই আহি পাই পেলাই কি দেখিলোঁ একজেক্টলি আই উইল শ্ব' ইউ নাও চ' গেটৰ পৰা এয়া দেখা পায় একদম ধুনীয়াকৈ সোমাই পেলাই কেনেকুৱা ধুনীয়া লাগিছে জাষ্ট লুক এট ইট য়েল্ল' ফ্লাৱাৰ্ছ পিংক ফ্লাৱাৰ্ছ ৰেড ফ্লাৱাৰ্ছ এণ্ড লাইক অ' মাই গড আৰু বাৰীখনো যথেষ্ট চাফা হৈ আছে তো মায়ে মোক ক'লে যে হাজিৰা কাম কৰা মানুহজনক মাতি পেলাই কৰবালে বুলি তো এখন বাৰী এয়া দেউতাই জানো এইটো কি লিভছ জানো অমিতা নহয় এইটো অমিতা বা লাও কিবা এটা হ'ব নাজানো দেই কি হয় ধুনীয়াকৈ চাং বনাই থৈছে দিছ লুক ছ' গুড এইটোতো বহুত ধুনীয়া একদম পুৰা আৰ্টিষ্টিক লাগিছে এনিৱে এয়া ফুল এনেকুৱা বেছি ধুনীয়া মানে কি যে হৈ আছে বাৰীখন মানে মই ইট ইজ আনবিলিভেবল কেনেকৈ আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ থাকোঁ কওক কালাৰফুল একদম পখিলা উফ দিছ ইজ বিউটিফুল এয়া হ'ল ঘণ্টাকৰণ কিমান ফুলিছে চাওকচোন কেনেকুৱা ধুনীয়াকৈ ফুলিছে ইমানবোৰ কালাৰ্ছ দেখি মই আহি পোৱা দিনাখনে আই ৱাজ লাইক অ' মাই গড আই ৱাজ ছ' হেপী দেট আই কেম ছ' এক্সাইটেড আৰু এইজোপাৰ নামটো মই পাহৰি থাকিলোঁ এই ৰঙা যোনজোপা ফুলিছে মোৰ আইতাৰ ঘৰতো এনেকুৱা বহুত আছে অসমৰ প্ৰায়ভাগ মানুহৰ ঘৰত থাকেই আই থিংক এইজোপা ইটছ ছ' বিউটিফুল নামবোৰ মাক দিব লাগিব কি হয় চৰাই মাত শুনিছে ইমান যে ভাল লাগে নহয় অসমখন মানে ইমান বছৰ কাম কৰিও বাহিৰত মানে ইউ কেন নট লাভ আছাম দেটছ অল আই হেভ ৰিয়েলাইজড ইগন'ৰ দ্য কাপোৰ সেয়া যোনবোৰ মেলি থোৱা আছে মায়ে পিছে দেখিলে গালি পাৰিব দেই মই যদি গম পাই যে এইবোৰ কাপোৰবোৰ তুলিছোঁ ফ্ৰেমত ধুনীয়া লাগিছে এইবোৰ চব এইখিনি এতিয়াও ফুলিয়ে আছে এইটো ছিজনেল ফুল নহয় জানো এইটো ডালিয়া হ'বলা ডালিয়া এতিয়াও ফুলিয়ে আছে আনবিলিভেবলি মানে এই বাৰীখন ধুনীয়া হৈ আছে এবাৰ দেই সেইকেইটা বুছ আই থিংক দেউতাই ধুনীয়াকৈ এইটো হেৰি কৰি থৈছে নেকি ধুনীয়াকৈ গোল গোল শ্বেপ দি ৰাখিছে কি ধুনীয়া লাগিছে এইকেইজোপা আমাৰ তামোল গছ আৰু গাৰ্ডেন গছ কি বুলি কয় মই নাজানো চ' মইতো প্লান্ট গাৱাৰ ঠিক আছে মই ইমান নাজানো একচুৱেলি ইণ্টাৰেষ্ট কেতিয়াও নহ'লে কিন্তু এতিয়া যিহেতু আফটাৰ মেৰেজ মই নিজৰ ঘৰে পাতি আছোঁ ধুনীয়াকৈ বিচাৰিছোঁ যে তাতো অলপমান প্লেণ্টেশ্যন হওক আৰু মই কেতিয়াবা দেখাম সেই ঘৰটো তাত একদমেই স্ক'প নাই মাটি চাটি নাই ৰুবলৈ মিলিবলৈ ত' ইট ইজ ভেৰি ড্ৰাই এণ্ড ডাল
তাত মই অলপমান গ্ৰীনেৰী আনিব চেষ্টা কৰিছোঁ চ' নাও আই এম টেকিং ইণ্টাৰেষ্ট কি ৰোৱা আছে ক'ত কেনেকৈ ৰুব পাৰি ইজি কি হয় চাওঁ আই এম প্ৰিটি শ্যোৰ আই কেন নট মেক দিছ হেপেন ফৰ শ্যোৰ বাট আই উইল ট্ৰাই টু ডু ছামথিং এটলিষ্ট জাষ্ট ব্ৰিং দ্য গ্ৰীণ থিং চাওঁ বৰকৈ নেক্সট ফুলটো দেখাওঁ মই দিছ ইজ দ্য ষ্টাৰ পাৰফৰ্মাৰ অফ দিছ গাৰ্ডেন ঠিক আছে মানে চাওকচোন এবাৰ কি সাংঘাতিক ধৰণেৰে ফুলিছে আনবিলিভেবলি বিউটিফুল কোনফালে চাম এইটো মই তেতিয়া শুনিছোঁ যে তুমি কি ৰুলা এইটো ক'ত পালা যিমানবোৰ বিহু খাবলৈ আলহী আহিছে তাহাঁতিও ফুৰিছে ক'ত পালে এইটো ত' দিছ ইজ আই থিংক ইট ইজ চাম কাইণ্ড অফ আ গোলাপ অনলি বিকজ ইউ চি দ্য পেটেলছ অলপমান গোলাপৰ ৰিজেম্বলেঞ্চ আছে বাট আগেইন পাতটো বেলেগ ত' এণ্ড ইট ইজ টল লাইক চাপৰ গছ নহয় বা দেখিছা বহুত ওখ গছ হয় ইট ইজ বিউটিফুল কিবা এটা স্পিচিজে হয় আই থিংক হাইব্ৰিড হ'ব চাগে গোলাপ আৰু কিহবাৰ আনবিলিভেবলি মই ঘৰলৈ অহাৰ পিছত এজোপা দেখি পেলাই ৱাজ লাইক কি হৈছে এইবোৰ দেউতা তুমি কি ৰুইছা ইমান ধুনীয়াকৈ ফুলিছে ত' দেউতাই মোক ক'লে যে এনেকুৱা বগা এটা ৰুইছিলে সেইটো কিন্তু ইমান ধুনীয়াকৈ নহ'ল পিংকটোহে জীয়াই থাকিলে বাট I mean, look at it. Beautiful. So beautiful. Okay, আৰু এটা ষ্টাৰ পাৰফৰ্মাৰ আছে সেইটো ফুল নহয় কিন্তু এইটো এটা গছৰ পুলি হয় আই উইল শ্ব' ইউ চ' ইমান ধুনীয়া পাতকেইটা ৰঙা সেউজীয়া কি যে ফুলিছে আৰু অ'কে মই বহুতবাৰ কৈছোঁ নেকি কি যে ফুলিছে আৰু মোৰ লিমিটেড ভকেবুলাৰী ঠিক আছে অসমীয়াত মই বেলেগ বহুত ধুনীয়া ধুনীয়া ৱৰ্ডছ ক'ব নোৱাৰোঁ মই মোৰ লগৰবোৰৰ লগত যেনেকৈ কাম চলোৱা অসমীয়া কওঁ তেনেকৈ কৈ আছোঁ তো বেয়া নাপাব যে অসমীয়া নাজানে ছোৱালীজনী কিনো কৈছে তেনেকৈ প্লিজ নক'ব ঠিক আছে তো দ্য আনাদাৰ পাৰফৰ্মাৰ অ' গড দ্য পিংক ওৱান হাউ কেন আই নট ফল ইন লাভ উইথ দ্যাট এনিৱেজ চ' এইটো চব কেনেকুৱা ধুনীয়া মানে আনবিলিভেবলি বিউটিফুল ফুল নাই এই পুলিটোত ফুল নাই পাতকেইটা ইমান ধুনীয়া যে ইটছ জাষ্ট ব্ৰিঙিং দেট ৱাও ফেক্টৰ কি ধুনীয়া চব এইবোৰ নাম চাম মই নাজানো দেউতা থকা হ'লে ভিডিঅ'টোত মই ক'ব পাৰিছোঁ চব বাহিৰলৈ গৈছে বিহু খাবলৈ ফুৰিবলৈ গৈছে মইহে ঘৰত আছোঁ মানে মই ইমান দূৰ অহাৰ পাছত আই কেনট জাষ্ট ট্ৰেভেল এৰাউণ্ড আউটছাইড দ্য হাউচ চ' মই ঘৰতে আছোঁ ইমান ধুনীয়া লাগিছে দেখিছে মানে ইট ইজ অল গ্ৰীণ আণ্ডাৰনিথ আৰু ওপৰৰ পাতকেইটা ইট ইজ ৰেড আনবিলিভেবলি বিউটিফুল আৰু ফুল নহয় এইটো ইট ইজ দ্য লিভছ হুইচ আৰ বিউটিফুল বিউটিফুল এতিয়া নেক্সট মই যোনটো দেখাম সেইটো নৰ্মেলি ৰাস্তাৰ হাবি বননিত ফুলে ঠিক আছে কিন্তু আমাৰ ঘৰটো এনেকৈ হাবি চুক তাতে ফুলি আছিলে কিন্তু এনেকুৱা এটা ফৰ্ম ল'লে দেখাত লাগিছে যে নিজে ৰোৱা নেকি আৰু ইমান ধুনীয়াকৈ ফুলিছে আৰু এই ফুলটোক আই থিংক ধুনীয়া পখিলা এটা অ'কে আই গট ডিষ্ট্ৰেক্টেড এনিৱে চ' নেক্সট ফুলটো যোনটো দেখাম সেইটো নৰ্মেলি হাবি বননিত ফুলে আৰু আমাৰ ঘৰটো তেনেকৈ চুক তাতে হাবিতে ফুলি যায় কিন্তু ইমান ধুনীয়া ফৰ্ম ল'লে যে কি ক'ম আৰু শ্ব' ইউ এইটো কয় গু ফুল আই থিংক কালি মোৰ ওচৰৰ বৰমা এগৰাকী আহিছিলে তেওঁলোকে ক'লে যে এইটো গু ফুল বুলি কয় মানে হাবি বৰণিত ফুলা ফুলটোও মানে সাধাৰণকৈ ফুলিব নোৱাৰিলে বহাগত আনবিলিভেবলি বিউটিফুল কেনেকৈ এনেকৈ ইমান ধুনীয়া হ'ব পাৰে পখিলা এটা আকৌ আহিছে এটা সময়ত খুব ড্ৰাই আৰ্ট চলিলে আমাৰ এইফালে এতিয়াও চাগে আছে বহুত ষ্টলছ য'ত যে চাহপাতৰ মুহা মানে এই ব্ৰাঞ্চবোৰ যোনবোৰ পুৰণা হৈ যায় কাটি পেলাই গছবোৰ সেইটো ড্ৰাই আৰ্ট কৰে তো দিছ ইজ এ ড্ৰাই আৰ্ট ঠিক আছে এটা চাহ গছৰ মুহা বনাই পেলাই এনেকৈ ড্ৰাই আৰ্ট কৰিছে গছজোপাত এনেকৈ এইটো বৰ টোকোলা এটা বনাই পেলাই লগাই থৈছিলে
কিন্তু ভাঙি থাকিলে দুটা বৰটোকোলা আছিলে এটা ভাঙি থাকিলে আৰু লাহেকৈ অলপমান বেয়া হ'ব ল'লে আৰু ড্ৰয়িং ৰুমত ভাল নলগা হ'ল চ' মায়ে এইটো বাহিৰত উলিয়াই পেলালে বাট মাই ফাদাৰ ইজ ভেৰি ক্ৰিয়েটিভ দেউতাই কি কৰিলে এই টাব পুলিটো দেখিছে এই টাবৰ পুলিটো ধুনীয়াকৈ এনেকৈ লতা টাইপৰ হয় সেইটো ইয়াত লগাই দিলে এতিয়া মানে দিছ গ্ৰ'জ অন দিছ থিং ইট ইজ চ' বিউটিফুল জাষ্ট চ' বিউটিফুল অ' মেইন বস্তু দেখুৱাই নাই ন বহাগৰ কপৌ ফুল ব'লক এতিয়া মই আপোনালোকক কপৌ ফুল দেখাম কপৌ ফুল ফুলিছে ইয়াত বহুত বেছি ফুলা নাই কিন্তু ফুলিছে আৰু অলপমান বেয়াও হৈ গ'ল আজিতো বিহুটো পৰহি আছিলে চ' এইয়া অ' ইমান ধুনীয়া লাগে নহয় দুজোপা কপৌ ফুলৰ গছ আছে আমাৰ ঘৰত এজোপা গেটৰ ওচৰতে কি ধুনীয়া লাগিছে চব কৰ্ণাৰ ঘৰৰ একদম সন্মুখৰ কৰ্ণাৰটো একদম জিৰ' মেইনটেনেঞ্চ কৰ্ণাৰ এইটো ইয়াত দেউতাই বহুত বছৰৰ আগত ধুনীয়াকৈ তিনিটা কাঠৰ তক্তা লগাই পেলাই তাত তামোল থলে আৰু গছ মৰি গৈছে কেইটামান চাবলৈ মানুহ নাই কিন্তু বাহিৰত আছে ঘৰটো নিজে কৰে ত' নিজেই ফুলি থাকে চ' কিছুমান যে ইমান ধুনীয়া ল' মেইনটেনেঞ্চৰ হয় যেনেকৈ স্নেক প্লেণ্ট আছে স্নেক প্লেণ্ট নিজে তিনিটা স্নেক প্লেণ্ট তাৰে এটা মই দিম চাগে নিজৰ ঘৰলৈও চ' দিছ ইজ এ জিৰ' মেইনটেনেঞ্চ ৱাল মই মানে ভাবোঁ যে এখন ধুনীয়াকৈ মেইনটেইন হোৱা হ'লে যে কি ধুনীয়া হ'ল মানে কৰ্ণাৰ দেখিবলৈ বাট মোৰ লাগে যে এটা যোন নেচাৰেল ড্ৰাষ্টিক ৰাগেড লুক এটা আছে দেট অলছ' ব্ৰিংছ ইন এ ৱাও ফেক্টৰ ইন দ্য এণ্টায়াৰ কৰ্ণাৰ হিয়ৰ যেনেকৈ আছে আৰু চলি আছে যিহেতু মোৰ কণ্ট্ৰিবিউশ্যন জিৰ' ইয়াত মই ক'বলৈনো শুনিছোঁ ত' এতিয়া যেতিয়া নিজৰ অলপমান ঘৰ এটা ছেট কৰিছোঁ মই মোৰ লাগে অলপমান ইণ্টাৰেষ্ট লৈছোঁ চ' এতিয়া মই গম পাইছোঁ যে কোনটো ফুল কেনেকৈ আছে কি আছে নহ'লে মোৰ নিজৰে চাবলৈ সময় নাছিলে ইটছ ছেড ন but still I hope someday I will have something like this at my own place too